নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল ই কালৈ তোমালোকক স্বাগতম জনাইছোঁ মই তোমালোকৰ পৰিণীতা মেম আজি মই তোমালোকক তোমালোকৰ সমাজ বিজ্ঞানৰ ইতিহাস খণ্ডৰ অন্তৰ্গত পোন্ধৰ নম্বৰ পাঠটি দিল্লীৰ চুলতানী যুগ এই পাঠটিৰ প্ৰথম অংশটোৰ বিষয়ে আলোচনা কৰিম এতিয়া চাওঁ আহাচোন আজি আমি কি কি শিকিম আজি আমি শিকিম তুৰ্কী আফগানসকলৰ পৰিচয় বিষয়ে লগতে তুৰ্কী আফগানসকলৰ ভাৰত আগমনৰ পটভূমি সম্পৰ্কেও আমি জ্ঞান লাভ কৰিম এতিয়া চাও আহাচোন কিনো আছে এয়া চোৱা দিল্লীৰ কুতুবিনাৰ চুলতান কুতুবুদ্দিন আইবাসৰ অধীনত নিৰ্মাণ আৰম্ভ হৈছিল আৰু চুলতান ইটুত ৰাজত্ব কালত নিৰ্মাণ সম্পূৰ্ণ কৰা হৈছিল এইটো ফটোখন দেখিছোঁ ফটোখন হ'ল দিল্লীত থকা কুটুব মিনাৰৰ আৰু কুতুবিনাৰৰ নিৰ্মাণ কেতিয়া আৰম্ভ হৈছিল কুতুবুদ্দিন আইবাকৰ দিনত আৰু সম্পূৰ্ণ কেতিয়া হৈছিল চুলতান ইচৰ ৰাজত্ব কালত অৰ্থাৎ এজন ৰজাৰ দিনত আৰম্ভ হৈ আন এজন ৰজাৰ দিনত কি হৈছিল শেষ হৈছিল তাৰপিছতে চোৱা তুৰ্কী আফগানৰ আগমনে ভাৰতত বৃহৎ ঐতিহাসিক পৰিৱৰ্তন আনিলে চুলতান কুতুবুদ্দিন আইবাক আছিল এজন তুৰ্কী যিয়ে ভাৰতত তুৰ্কী আফগানৰ ভেটি স্থাপন কৰিছিল অৰ্থাৎ ভাৰতত তুৰ্কী আফগানৰ ভেটি কোনে স্থাপন কৰিছিল কুতুবুদ্দিন আইবাকে কৰিছিল ঠিক আছে তাৰপিছতে চোৱা ঐতিহাসিক সূত্ৰৰ পৰা প্ৰকাশ পাইছে যে তুৰ্কীসকলে ভাৰতত প্ৰায় তিনিশ বিশ বছৰ কাল অৰ্থাৎ বাৰশ ছয় খ্ৰীষ্টাব্দৰ পৰা পোন্ধৰশ ছাব্বিশ খ্ৰীষ্টাব্দলৈ শাসন কৰিছিল অৰ্থাৎ তুৰ্কী আফগানসকলে কিমান বছৰ কাল শাসন কৰিছিল এয়া চোৱা প্ৰায় তিনিশ বিশ বছৰ তিনিশ বিশ বছৰ কাল তেওঁলোকে কি কৰিছিল শাসন কৰিছিল তাৰপিছতে চোৱা চুলতানসকলৰ বিভিন্ন ৰাজ পৰিয়ালৰ দ্বাৰা শাসন কৰা এই সময়ছোৱাত ভাৰতীয় ইতিহাসৰ চুলতান যুগ বুলি জনা যায় আৰু বিভিন্ন চুলতানী বিভিন্ন ৰাজ পৰিয়ালসকলে কি কৰিছিল শাসন কৰিছিল আৰু সেইকাৰণে এই সময়ছোৱাত কি বুলি জনা যায় চুলতান যুগ বুলি জনা যায় তাৰপিছতে চোৱা তুৰ্কী আফগানসকলৰ ভাৰত আগমনৰ পটভূমি নো কি আছিল কেনেকে আহিল পটককেটো আহি যাব নোৱাৰে হয়নে নাই পটভূমিটোৰ কথা চোৱা ইছলামৰ অনুগামী মধ্য এছিয়াৰ বাসিন্দাসকলে ভূম্য় সাগৰৰ পৰা চীনলৈ নিজৰ সাম্ৰাজ্য সম্প্ৰসাৰণ কৰিছিল ভূমধ্য সাগৰৰ পৰা কলে সম্প্ৰসাৰণ কৰিছিল চীন দেশলৈ বুলি তাৰপিছত চোৱা ভাৰতলৈ প্ৰথম অভিযান কি আছিল সাতশ নিৰান্নব্বৈ খ্ৰীষ্টাব্দত আৰৱৰ দ্বাৰা হিন্দু ৰজা দাহিৰ সেনৰ ওপৰত আক্ৰমণ আৰৱৰ ৰজা কি কৰিছিল আৰৱৰ ৰজাই কি কৰিছিল হিন্দু ৰজা দাহিৰ সেনৰ ওপৰত আক্ৰমণ কৰিছিল সাতশ নিৰান্নব্বৈ খ্ৰীষ্টাব্দত তাৰপিছত কি হয় সাতশ নিৰান্নব্বৈ খ্ৰীষ্টাব্দৰ পৰা প্ৰায় তিনিশ বছৰ ধৰি আৰৱসকলে ভাৰতীয় ভূমি দখল কৰাৰ কোনো তথ্য পোৱা নাযায় আক্ৰমণ কৰা নাছিল বা কোনো ধৰণৰ ঠিক আছে তাৰপিছতে কি হল চোৱা তুৰ্কীৰ উত্থান কেনেকে হল চোৱা নশ বাষষ্ঠি খ্ৰীষ্টাব্দত আলপ্তগীৰ নামৰ এজন তুৰ্কী কীৰ্তিদাস বিষয়াই বৰ্তমানৰ আফগানিস্তানৰ গজনিত ৰাজ্য স্থাপন কৰাৰ পৰাই পথ পৰিৱৰ্তন হবলৈ ধৰিলে আলোকগিনে কি কৰিলে আফগানিস্তানৰ গজনিত মানে সিংহাসন দখল কৰিলে আৰু ৰাজ্য় স্থাপন কৰিলে আৰু তেতিয়াৰ পৰাই কি হল পথ প্ৰৱৰ্তন হল তাৰপিছতে চোৱা ভাৰতীয় ৰাজনৈতিক পৰিস্থিতি ভাৰতত প্ৰতিহাৰ ৰাষ্ট্ৰকোট পাল পল্লৱ আৰু চোৰৰ দৰে সৰু সৰু ৰাজ্য় আছিল আমি ভাৰতখনত আগতেই পাইছো যে বিভিন্ন সৰু বৰ ৰাজ্য আছিল ক্ষুদ্ৰ ক্ষুদ্ৰ ৰাজ্যত বিভক্ত হৈছিল আৰু ৰজাবিলাকে কি কৰিছিল শাসন কৰিছিল অৰ্থনৈতিক সমৃদ্ধিৰ মাজতো ঐক্য আৰু ৰাজনৈতিক শক্তিৰ অভাৱে তুৰ্কী শাসকসকলক আকৰ্ষণ কৰিছিল আৰু এই যে সৰু সৰু ৰাজ্যবোৰ আছিল তেওঁলোকৰ মাজত কি আছিল শক্তিৰ অভাৱ আছিল আৰু সেই কথাই কি কৰিছিল তুৰ্কীসকলক আকৰ্ষণ কৰিছিল তেওঁলোকে ভাবিছিল যে মানে আমি দেখোন এই সৰু সৰু ৰাজ্যবোৰ যিহেতু ইমান শক্তিৰ অভাৱ বা ঐক্যৰ অভাৱ আমি দেখোন গোটেই ভাৰতবৰ্ষখন দখল কৰি ল'ব পাৰোঁ তাৰপিছতে কি হল চোৱা চোৱা গজনীৰ চুলতান মামুদ এয়া হৈছে চুলতান মামুদ গজনীত যে শাসন কৰিছিলোদৰ ফটো ঠিক আছে তাৰপিছতে চোৱা আনুমানিক নশ আঠান্নব্বৈ খ্ৰীষ্টাব্দত চুলতান মামুদ নামৰ এজন লোকে গজনীৰ সিংহাসন আৰোহণ কৰে চুলতান মামুদে কিমান খ্ৰীষ্টাব্দত কৰিছিল নশ আঠানব্বৈ নশ আঠানব্বৈ খ্ৰীষ্টাব্দত কি কৰিছিল গজনীৰ সিংহাসন আৰনত বহিয়েই তেওঁ ভাৰতৰ প্ৰচুৰ ঐশ্বৰ্য বিভূতিৰ কথা শুনি আৰু ভাৰতৰ প্ৰচুৰ ঐশ্চৰ্য বিভূতিৰ কথা শুনিলে তেওঁ শুনিয়ে তেওঁ কি কৰিলে ভাবিলে যে ভাৰত আক্ৰমণ কৰিব লাগে অৰ্থাৎ ভাৰতখন আক্ৰমণ কৰিলে কি হব আমাৰ বহুত লাভ হব তাৰপিছত কি কৰিলে আনুমানিক এহেজাৰৰ পৰা গোটেই ভাৰতখন মানে আহে লুটপাট কৰে গুচি যায় বস্তুবোৰ লৈ যায় মূল্যবান বস্তুবোৰ ভাৰতৰ পৰা লৈ যায় তাৰ পৰা তেওঁ গুচি যায় সেনেকে তেওঁ কিমান বাৰ কৰিছে সোতৰ বাৰ তাৰ পিছত তেওঁ কি কৰিলে চোৱা ধন সম্পত্তি আহৰণ কৰিবৰ বাবে তেওঁ পাঞ্জাৱ থানেশ্বৰ কৰ্ণজ দিল্লী আদি ঠাইত লুটপাত আৰু ধ্বংসলীলা চলাইছিল পাঞ্জাৱ থানেশ্বৰ কৰ্ণজ দিল্লী আদি ঠাইবিলাকত কি কৰিছিল লুটপাত কৰিছিল তাৰপিছত তেওঁ কি কৰিলে তেওঁৰ এই অভিযানবোৰৰ ভিতৰত এহেজাৰ পঁচিছ খ্ৰীষ্টাব্দত গুজৰাটৰ সোমনাথ মন্দিৰৰ লুটপাত বিশেষভাৱে উল্লেখযোগ্য আৰু তেওঁ যে এই অভিযান কৰিছিল লুটপাত কৰিছিল উল্লেখযোগ্য কি এহেজাৰ পঁচিছত কৰা সোমনাথ মন্দিৰৰ লুটপাত গুজৰাটৰ সোমনাথ মন্দিৰ এয়া চোৱা সোমনাথ মন্দিৰ গুজৰাটৰ সোমনাথ মন্দিৰত যি লুটপাট কৰিছিল সেইটো কি উল্লেখযোগ্য মানে বেছিকে কৰিছিল সোমনাথ মন্দিৰ গোটেই ধ্বংস কৰি পেলাইছিল তাত যিমান বস্তু আছিল সোণ ৰূপ যিমান আছিল চব তেওঁ কি কৰিছিল লৈ গৈছিল তাৰপিছতে চোৱা মহম্মদ ঘড়ী চুলতান মামুদৰ পিছত কোন হ'ল মহম্মদ ঘড়ী চুলতান মামুদৰ পাছত মহম্মদ ঘড়ীৰ ভাৰত আক্ৰমণ ইতিহাসৰ আন এক গুৰুত্বপূৰ্ণ ঘটনা প্ৰথমতে কোনে আক্ৰমণ কৰিছিল চুলতান মামুদে তাৰ পিছত কোনে কৰিলে মহম্মদ ঘড়িয়ে কৰিলে তুৰ্কীসকল আফগানিস্তানত গজনী ৰাজ্য স্থাপন কৰাৰ সময়ত তেওঁলোকৰ আন কেইজনমান বিষয়াই গজনী আৰু হীৰাটৰ মাজত ঘোঁৰ নামৰ ঠাইত এখন ৰাজ্য প্ৰতিষ্ঠা কৰে গজনী আৰু হীৰাটৰ মাজত ঘোৰ নামৰ এখন ঠাই আছিল তাত কি কৰে এখন ৰাজ্য প্ৰতিষ্ঠা কৰে আৰু সেই ৰাজ্যখনত কি হয় চুলতান মামুদৰ মৃত্যুৰ পাছত সেই ঘৌ ৰাজ্যৰ শাসনকৰ্তা গিয়াছুদ্দিনে গজনী দখল কৰি ভায়েক চাহাবুদ্দিনক ঘৌ ৰাজ্যৰ চুলতান পাতে চুলতান মামুদ মৃত্যুৰ পিছত কি কৰে গিয়াছুদ্দিনে কি কৰে গজনীৰ সিংহাসন দখল কৰে কৰি ভায়েক চাহাবুদ্দিনক কি কৰে ঘৌ ৰাজ্যৰ সম্ৰাট পাতে আৰু পিছলৈ সেই চাহাবুদ্দিনেই কি হয় চুলতান চাহাবুদ্দিনেই পিছলৈ মহম্মদ ঘড়ী হিচাপে খ্যাত হয় অৰ্থাৎ মহম্মদ ঘড়ীৰ প্ৰকৃত নাম যদি সোধে কি হব চুলতান চাহাবুদিন মনত থাকিব ঠিক আছে তাৰপিছত চোৱা ৰাজপুতৰ বিৰুদ্ধে যুদ্ধ চুলতান মামুদে বাৰে বাৰে কৰা আক্ৰমণৰ ফলত উত্তৰ ভাৰতৰ ৰাজ্যসমূহ দুৰ্বল হৈ পৰিছিল আৰু সেই সুযোগতেই মহম্মদ ঘড়ীয়ে হিমালয়ৰ গোমালগিৰি পথেৰে ভাৰতত সসৈন্য প্ৰৱেশ কৰে ঘড়ীয়ে সৌ সৈন্য গোমালগিৰি পথেৰে গোমালগিৰি পথেৰে ভাৰতলৈ কি কৰিছিল সৌ সৈন্যে প্ৰৱেশ কৰিছিল তাৰপিছত কি কৰে প্ৰথম অৱস্থাত তেওঁ গুজৰাটৰ চালুক্য ৰজা মূলৰাজ আৰু এঘাৰশ একানব্বৈ খ্ৰীষ্টাব্দত এঘাৰশ একানব্বৈ চনত তাৰায়ণৰ প্ৰথম যুদ্ধত কি হয় ৰাজপুত ৰজা পৃথিৱীৰাজ চৌহানৰ হাতত তেওঁ কি হবলগীয়া হৈছিল পৰাস্ত হবলগীয়া হৈছিল তাৰপিছতে আকৌ তেওঁ কি কৰিলে দ্বিতীয়বাৰ হলে যুদ্ধ কৰিলে পাছৰ বছৰত তাৰায়ণৰ তাৰায়ণৰ দ্বিতীয় যুদ্ধত এঘাৰশ বিৰান্নব্বৈ চনত তেওঁ পৃথিৱীৰাজক হৰুৱাই উত্তৰ পশ্চিম ভাৰতত নিজৰ স্থিতি সবল কৰে তাৰ পিছৰ বছৰত কি হয় তাৰায়ণৰ দ্বিতীয় যুদ্ধত তেওঁ কি কৰিলে পৃথিৱীৰাজক হৰুৱালে এতিয়া চোৱা এঘাৰশ একানব্বৈ খ্ৰীষ্টাব্দত কি হৈছিল তাৰায়ণৰ প্ৰথম যুদ্ধ আৰু এঘাৰশ বিৰান্নব্বৈত কি হৈছিল দ্বিতীয় তাৰায়ণৰ যুদ্ধ হৈছিল যদি সোধে আৰু দ্বিতীয় এঘাৰশ বিৰা পিছতে ঘড়ীৰ মাজত পাৰ্থক্য অৰ্থাৎ চুলতান মামুদ আৰু ঘড়ীৰ মাজত কি পাৰ্থক্য আছিল চুলতান মামুদে ভাৰত লুণ্ঠন কৰি উভতি আহিল আৰু চুলতান মামুদে কি কৰিছিল সোতৰ বাৰ আক্ৰমণ কৰিছিল কৰি তেওঁ বাৰে বাৰে ঘূৰি গৈছিল গজনিলে ঠিক আছে কিন্তু মহম্মদ ঘড়ীৰ লক্ষ্য আছিল ভাৰতত তুৰ্কী সাম্ৰাজ্য প্ৰতিষ্ঠা কৰা কিন্তু মহম্মদ ঘড়ীৰ লক্ষ্য কি আছিল যে নাই মই ঘূৰি নাযাওঁ মই ভাৰতত কি কৰিম তুৰ্কী সাম্ৰাজ্য প্ৰতিষ্ঠা কৰিম তাৰপিছতে চোৱা কুতুব্দিন আইবাকৰ ভূমিকা এইবাৰ আহিল কুতুবুদ্দিন আইবাক প্ৰথমতে আমি কি পালোঁ চুলতান মামুদ পালো তাৰপিছত পালোঁ মহম্মদ ঘড়ী এইবাৰ আহিব কুতুবদ্দিন আইবাক এওঁ কি কৰিছিল মহম্মদ খৰিক সহায় কৰিছিল মহম্মদ ঘড়ীয়ে যেতিয়া ভাৰত আক্ৰমণ কৰিছিল তেতিয়া তেওঁ কি কৰিছিল সহায় কৰিছিল বাৰশ ছয় খ্ৰীষ্টাব্দত মহম্মদ ঘড়ীৰ প্ৰত্যাৱৰ্তন আৰু মৃত্যুৰ পিছত ভাৰতৰ দায়িত্ব লয় এই ছবিখন দেখিছা এখে ধল কুতুব্দিন আইবা আৰু যেতিয়া বাৰশ ছয় খ্ৰীষ্টাব্দত গুচি গৈছিল মহম্মদ ঘড়ী বা প্ৰত্যাৱৰ্তন কৰিছিল তাৰপিছত তেওঁ কি হয় ভাৰতৰ দায়িত্ব লয় তাৰপিছতে তেওঁ কি কৰিলে চুলতান যুগৰ আৰম্ভণি কৰিলে কুতুব্দিন আইবাকৰ শাসনৰ অধীনত চুলতান যুগৰ আৰম্ভণি হৈছিল চুলতান যুগৰ কি হৈছিল আৰম্ভণি হৈছিল কুতুবুদ্দিন আইবাকৰ অধীনত একেৰাহে পাঁচটা ৰাজকীয় পৰিয়ালে দিল্লীত শাসন কৰিছিল আৰু একেৰাহে পাঁচটা ৰাজকীয় পৰিয়ালে কি কৰিছিল মানে কুতুব্দিন আইবাকে আৰম্ভ কৰা বংশ পৰিয়াল বা ৰাজবংশটোৰ পৰা আৰম্ভ কৰি একেৰাহে পাঁচটা পৰিয়ালে কি কৰিছিল দিল্লীত শাসন কৰিছিল এই যুগৰ শাসকসকলক চুলতান বুলি জনা গৈছিল আৰু এই সময়ছোৱাৰ শাসকসকলক কি বুলি জনা গৈছিল চুলতান অৰ্থাৎ দিল্লীত চুলতানী যুগৰ আৰম্ভ হল আৰু আৰম্ভ কোনে কৰিলে কুতুবুদ্দিন আইবাকে কৰিলে এতিয়া চাও অহা মূল্যায়নৰ ফালে প্ৰথমটো প্ৰশ্ন চোৱা তুৰ্কীসকলে ভাৰতত কিমান বছৰ ৰাজত্ব কৰিছিল কিমান বছৰ কৰিছিল ইয়াতে চোৱা তিনিশ বিছ প্ৰায় তিনিশ বিছ প্ৰায় চাৰিশ বিশ কিমান হব প্ৰায় তিনিশ বিছ অৰ্থাৎ প্ৰায় তিনিশ বিশ বছৰ কাল কি কৰিছিল তুৰ্কীসকলে ভাৰতত ৰাজত্ব কৰিছিল দ্বিতীয়টো প্ৰশ্ন চোৱা চুলতান মামুদৰ ভাৰত আক্ৰমণৰ অভিযানসমূহৰ ভিতৰত এহেজাৰ পঁচিশ খ্ৰীষ্টাব্দত গুজৰাটৰ দেশ মন্দিৰ লুটপাত বিশেষভাৱে উল্লেখযোগ্য কোনটো মন্দিৰ আমি পাইছিলো নহয় চুলতান মামুদে কি কৰিছিল সোতৰবাৰ ভাৰত আক্ৰমণ কৰিছিল তাৰ ভিতৰত কোনটো মন্দিৰ আছিল সোমনাথ মন্দিৰ সোমনাথ গুজৰাটৰ সোমনাথ মন্দিৰৰ লুটপাট কি বিশেষভাৱে উল্লেখযোগ্য ঠিক আছে গুজৰাটৰ সোমনাথ মন্দিৰটো কি হৈছিল তেওঁ বিশেষভাৱে মানে কি কৰিছিল লুটপাট কৰিছিল ধ্বংস কৰি পেলাইছিল তাৰপিছতে চাওঁ তিনি নম্বৰটো প্ৰশ্ন চুলতান মামুদে কিমান খ্ৰীষ্টাব্দত গজনীৰ সিংহাসন আৰোহণ কৰে কিমান খ্ৰীষ্টাব্দত নশ আঠানব্বৈ নশ সাতানব্বৈ আৰু নশ ছিয়ান্নব্বৈ কেতিয়া কৰিছিল নশ আঠানব্বৈ খ্ৰীষ্টাব্দত তেওঁ কি কৰিছিল চুলতান মামুদে নশ আঠান্নব্বৈ খ্ৰীষ্টাব্দত গজনীৰ সিংহাসন আৰোহণ কৰিছিল ঠিক আছে বুজি পালা নিশ্চয় আজিলৈ ইমানতে এৰিছো পৰৱৰ্তী শ্ৰেণীত পৰৱৰ্তী অংশৰ সৈতে আকৌ লগ পাম ধন্যবাদ